বাবে এই মুহূর্তত লৈ আহিছো এটা গুৰুত্বপূৰ্ণ খবৰ। শান্তিৰ বাৰ্তা লৈ অশান্ত নগালেণ্ডলৈ ডক্টৰ হিমন্ত বিশ্ব শৰ্মা। সমগ্ৰ ঘটনা সন্দৰ্ভত আজিৰ দিনটোত দল সংগঠনৰ সৈতে মিলিত হ'ব এক বিশেষ বৈঠকত ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা। এই গুৰুত্বপূৰ্ণ খবৰটো জনাইছোঁ টাইম এইটৰ দৰ্শকসকলক। নাগালেণ্ডৰ ঘটনাক লৈ গুৰুত্বপূৰ্ণ বৈঠকত বহিব মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা। মিলিত হ'ব নাগালেণ্ডৰ বিভিন্ন দল সংগঠনৰ লগতে সংসদীয় পৰিক্ৰমা মন্ত্ৰী নেইবা ক্ৰনৱেৰ সৈতে। আৰু মন জিলাত সংঘটিত শেহতীয়া পৰিস্থিতিৰ বুজ ল'ব নেডাৰ আহ্বায়ক হিমন্ত বিশ্ব শৰ্মাই। আৰু ৰাজনৈতিক সমস্যা সমাধানৰ পোষকতাৰে 9 ডিচেম্বৰত কোহিমাত উপস্থিত হ'ব মুখ্যমন্ত্ৰীগৰাকী। নাগালেণ্ডৰ ঘটনাক লৈ গুৰুত্বপূৰ্ণ বৈঠকত বহিব মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা। আৰু শেহতীয়াকৈ দেখিবলৈ পোৱা গ'ল যি ঘটনা সংঘটিত হ'ল সেই ঘটনা সন্দৰ্ভত সমগ্ৰ পৰিস্থিতিৰ বুজ ল'ব নাগালেণ্ডৰ বিভিন্ন দল সংগঠনৰ সমান্তৰালকৈ কেইবাটাও দল সংগঠনৰ সৈতে নেডাৰ আহ্বায়ক ডক্টৰ হিমন্ত বিশ্ব শৰ্মা বৈঠকত মিলিত হ'ব। ৰাজনৈতিক সমস্যা সমাধানৰ পোষকতাৰে 9 ডিচেম্বৰত কোহিমাত উপস্থিত হ'ব মুখ্যমন্ত্ৰীগৰাকী। এই গুৰুত্বপূৰ্ণ খবৰটো জনাইছোঁ টাইম এইটৰ দৰ্শকসকলক। নাগালেণ্ডৰ ঘটনাক লৈ গুৰুত্বপূৰ্ণ বৈঠকত বহিব মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা। মিলিত হ'ব নাগালেণ্ডৰ বিভিন্ন দল সংগঠনৰ লগতে সংসদীয় পৰিক্ৰমা মন্ত্ৰী নেইবা ক্ৰনৱেৰ সৈতে। আৰু মন জিলাত সংঘটিত শেহতীয়া পৰিস্থিতিৰ বুজ ল'ব নেডাৰ আহ্বায়ক হিমন্ত বিশ্ব শৰ্মাই। যি হত্যালীলা সংঘটিত হ'ল সেই হত্যালীলা সন্দৰ্ভতো আলোচনাত মিলিত হ'ব। ৰাজনৈতিক সমস্যা সমাধানৰ পোষকতা কৰিব আৰু 9 ডিচেম্বৰত কোহিমাত উপস্থিত হ'ব ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা। মন জিলাৰ ৰক্তপাতৰ ঘটনা সন্দৰ্ভত আলোচনা কৰিব বিস্তৃত ৰূপত। 13 জনকৈ লোক নিহত হৈছিল আৰু তাৰ মাজতেই আটিংগাৰ সমীপত এই হত্যাকাণ্ড 21 নং পেৰা স্পেচিয়েলিষ্ট ফৰ্চে কৰা বুলি ইতিমধ্যেই নাগালেণ্ডৰ DGPয়েও দাবী কৰিছে। আৰু এই সমগ্ৰ ঘটনা সন্দৰ্ভত 9 ডিচেম্বৰত বিস্তৃত আলোচনাত বহিব নেডাৰ আহ্বায়ক ডক্টৰ হিমন্ত বিশ্ব শৰ্মা। আৰু আছাম ৰাইফলছে সমগ্ৰ ঘটনা সন্দৰ্ভত প্ৰথমে মৃতদেহ লুকুৱাবলৈ চেষ্টা কৰিছিল, সেই কথাও ইতিমধ্যে ৰাস্তা হৈ পৰিছে। তাৰ পাছতে সমগ্ৰ ঘটনা সন্দৰ্ভত পৰিস্থিতিৰ বুজ ল'বলৈ ৰাওনা হ'ব ডক্টৰ হিমন্ত বিশ্ব শৰ্মা।